প্ৰথমৰ পৰা কৈ যাম নেকি জালুক নামৰ এই সত্ৰখন জালুক লখিমপুৰৰ জালুক নামৰ এটা দুবিধ প্ৰতিষ্ঠাপক তাৰ পৰা মানৰ আক্ৰমণত সত্ৰখন উটিবহি ইতিমধ্যে আমাৰ কুঁহিয়াবৰীয়া উমনগাঁৱৰ জালকুৰীয়া সত্ৰ প্ৰতিষ্ঠিত নৰোত্তমদেৱে প্ৰতিষ্ঠা কৰিছিল আৰু তাৰপিছত আৰু নানা ধৰণৰ সব সত্ৰখন পৰিচালনা কৰিবৰ কাৰণে অধিকাৰ দায়িত্ব জ্যেষ্ঠানুক্ৰমে অধিকাৰ দায়িত্ব দিয়া হৈছিল আৰু সেইমতে শম্ভুনাথ নিশানাথ গোস্বামী শম্ভুনাথ গোস্বামী শম্ভুনাথ দেৱ অধিকাৰ গোস্বামী নিশানাথ দেৱ অধিকাৰ গোস্বামী শুভচন্দ্ৰ দেৱ অধিকাৰ গোস্বামী আৰু এতিয়া অনন্ত দেৱ অধিকাৰ গোস্বামী বিষ্ণু চন্দ্ৰদেৱ অধিকাৰ গোস্বামী তাৰপিছত আৰু এতিয়া প্ৰমোদ চন্দ্ৰ অধিকাৰ দেৱ গোস্বামী নামেৰে প্ৰতিষ্ঠিত এতিয়া আমাৰ সত্ৰখনৰ কেইবাবাৰো চুৰি হৈছে তাৰপিছত আৰু আমাৰ এই সত্ৰখনৰ বৰপুখুৰী নামঘৰ মণিকপুৰ একেবাৰে জৰাজীৰ্ণ অৱস্থা উজহি হৈ গৈছে গতি পুথি পাজি এই পঁচপন্নখন পুথি আমাৰ ইয়াত আছে সাঁচি পুথি আছে আৰু এই পঁচপন্নখন পুথি ইতিমধ্যে সংৰক্ষণৰ অভাৱত জয়ী হৈ গৈছে গতিকে এইখিনি প্ৰতিষ্ঠাপক কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ পৰা কিছু মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে তেখেতে এটা অনুদান দি পেলাই আমি এতিয়ালৈকে কোনো অনুদান পোৱা নাই চৰকাৰৰ পৰা আৰু তেখেতে অনুগ্ৰহ কৰি এটা অনুদান দি আমাৰ এই সত্ৰখন জৰাজীৰ্ণ অৱস্থা সত্ৰখন পুনৰ জীৱিত কৰি উঠক এই আমাৰ ভগৱানৰ চৰণ আৰু মুখ্যমন্ত্ৰী চৰণত অনুৰোধ জনাইছোঁ আজি আমাৰ অনুৰোধ ৰক্ষা কৰি আপোনালোক ইয়ালৈ অহাৰ বাবে আমাৰ সত্ৰখন দৰ্শন কৰাৰ বাবে বহুত বহুত আপোনালোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমি মুখ্যমন্ত্ৰী মহোদয়ৰ চৰণত এই প্ৰাৰ্থনা জনাইছোঁ যি আমাৰ সাঁচি পাঠৰ পুথিসমূহ আছে যি অমূল্য সম্পদসমূহ আছে সেইসমূহৰ ৰক্ষা কৰি আমাৰ সত্ৰভাগৰ পুনৰুজ্জীৱিত কৰিবৰ বাবে বা আমাৰ সত্ৰখনৰ যি অনুদানৰ প্ৰতি আমি আমি কাটৰ সংৰক্ষণ সম্বোধন সকলোখিনি আমি কাটৰ অনুৰোধ কৰি মুখ্যমন্ত্ৰীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁৰ শুভ দৃষ্টি আমালৈ প্ৰদান কৰক আৰু সত্ৰখনৰ পুনৰুজ্জীৱিত কৰি তোলক ধন্যবাদ।